এই চাকৰিৰ বিজ্ঞাপনসমূহ কেৱল তথ্যৰ বাবেহে শ্বেয়াৰ কৰা হৈছে। নিয়োগকৰ্তা বা নিযুক্তি প্ৰদানকাৰীৰ সৈতে যোগাযোগ বা লেনদেনৰ ফলত হোৱা কোনো ধৰণৰ প্ৰবঞ্চনা, আৰ্থিক লোকচান বা ব্যক্তিগত ক্ষতিৰ বাবে আমি দায়ী নহয়। অনুগ্ৰহ কৰি আগবাঢ়ি যোৱাৰ আগতে চাকৰিৰ বিৱৰণ আৰু নিযুক্তি প্ৰদানকাৰীৰ সত্যতা স্বতন্ত্ৰভাৱে পৰীক্ষা কৰক। নিজৰ দায়িত্বত আবেদন কৰক আৰু নিয়োজিত কৰক। হাই ফ্ৰেণ্ডছ, পুনৰ এটা জব আপডেট ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। পুনৰ কেইটামান নতুন প্ৰাইভেট জবৰ আপডেট লৈ আহিছোঁ, গতিকে ভিডিঅ'টো কোনো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব। তাৰ বাবে আপোনালোকে আহিব লাগিব গুগল বা আপোনালোকৰ ক্ৰমত। ইয়াতে আহি আপোনালোকে টাইপ কৰিব লাগিব assam job career.in বুলি সাৰ্চ কৰিব লাগিব। সাৰ্চ কৰাৰ লগে লগে আমাৰ যোনটো ৱেবছাইট আছে জবৰ আপডেটসমূহ আপোনালোকক দি থাকোঁ, সেই ৱেবছাইটটো এনেদৰে আহি যাব। ইয়াতে আপোনালোকে যোনটো ফাৰ্ষ্ট লাইনত দেখিছে তাতে আপোনালোকে ক্লিক কৰি পেলাই আপোনালোকে আমাৰ ৱেবছাইটত আহিব পাৰিব। ৱেবছাইটত আহি তো ইয়াতে সকলোবোৰ জব আপডেট পাই যাব। প্ৰাইভেট জবৰ সকলোখিনি জবেই ইয়াত আপডেট দিয়া হৈছে। আজি আপোনালোকৰ কাৰণে লৈ আহিছোঁ আছাম প্ৰাইভেট জব নিউজ 2025, আছাম প্ৰাইভেট জবছ মেলা 2025। তো অসমৰ প্ৰাইভেট জবৰ জব মেলা আৰম্ভ হৈছে আৰু এই জব মেলাত বহুতো পোষ্ট মুকলি কৰা হৈছে। যদি আপোনালোকে ইণ্টাৰেষ্টেড হয় এই পোষ্টসমূহৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। ইয়াতে আপোনালোকে দেখিব পাৰিছে প্ৰাইভেট কোম্পানী নিয়োগ মেলা 14,000 পৰা 18,000 টকা প্ৰতিমাহে দৰমহা আপোনালোকে পাই যাব এই পোষ্টসমূহ কৰাৰ বাবদ। পুৰুষ আৰু মহিলা সকলোৱে আবেদন কৰিব পাৰিব। ইয়াৰ কাৰণে কোনো ধৰণৰ আপোনালোকে ৱাক ইন ইণ্টাৰভিউ দিব নালাগে, ডাইৰেক্ট জইনিং কৰিব পাৰিব। তো পোষ্টখিনি হৈছে নিয়োগ বাতৰি 2025 অনুষ্ঠিত কৰা হৈছে প্ৰাইভেট কোম্পানী নিয়োগ মেলা। মুঠতে 120টা পদ খালী কৰা হৈছে আৰু 120টা পদ মুকলি কৰিছে। পৰীক্ষা দিব নালাগে, শিক্ষা থকা নথকা সকলোৰে বাবে চাকৰি মুকলি হৈছে। তো আপোনালোকৰ কোৱালিফিকেশ্যনৰ ইয়াতে কোৱালিফিকেশ্যন মেনশ্যন কৰা হোৱা নাই, সকলোৱে আবেদন কৰিব পাৰিব। কোম্পানীসমূহ হৈছে বিছলেৰীত 35টা পদ খালী, মেডিচিন কোম্পানীত 60টা পদ খালী আৰু অন্নপূৰ্ণাত 25টা পদ খালী কৰা হৈছে। টোটেল 120টা পোষ্ট মুকলি কৰিছে। এই কোম্পানীসমূহ গুৱাহাটী আমিনগাঁৱত অৱস্থিত। তো জবকেইটা আপোনালোকে গুৱাহাটী আমিনগাঁৱত কৰিব লাগিব। গুৱাহাটী আমিনগাঁৱত এই পোষ্টসমূহ মুকলি কৰা হৈছে। একেই মেন পাৱাৰ এণ্টাৰপ্ৰাইজৰ অধীনত হোৱাৰ বাবে দৰমহা সকলো কোম্পানীত একেই থাকিব। তো কোম্পানীকেইটা মেন পাৱাৰ এণ্টাৰপ্ৰাইজৰ অধীনত গোটেইকেইটা কোম্পানীত জব মুকলি কৰিছে, সেইবাবে দৰমহাসমূহ একেই থাকিব। চিমিলাৰ দৰমহা আপোনালোকক দিয়া হ'ব। দৰমহা পেকেজিঙৰ কাৰণে 8 ঘণ্টাত আপোনালোকে দৰমহা পাব 14,000 টকা আৰু 12 ঘণ্টাত পাব 16,000 টকা। ছুপাৰভাইজাৰ পোষ্টৰ কাৰণে 8 ঘণ্টাত দৰমহা পাব 16,500 টকা আৰু 12 ঘণ্টাত দৰমহা দিয়া হ'ব 18,500 টকা। ইয়াতে আপোনালোকক বহুতো সুবিধা দিয়া হ'ব, যথেষ্ট পৰিমাণৰ এটা ভাল চেলাৰীৰ লগতে বহুতো সুবিধা দিয়া হ'ব। সুবিধাসমূহ হৈছে ডাইৰেক্ট জইনিং হ'ব, ইয়াতে কোনো ইণ্টাৰভিউ দিব নালাগে। তো আপোনালোকে ডাইৰেক্ট জইনিং কৰিব পাৰিব, পোষ্টটো আবেদন কৰি ডাইৰেক্ট জইনিং কৰিব পাৰিব, ইণ্টাৰভিউ দিব নালাগে। তো যিসমূহ পোষ্টৰ কিছুমান পোষ্টত ইণ্টাৰভিউ দিব লাগে, তো এই পোষ্টসমূহত আপোনালোকে কোনো ধৰণৰ একো ইণ্টাৰভিউ বা এক্সাম দিব নালাগে, ডাইৰেক্ট জইনিং কৰিব পাৰিব। যুৱকৰ বাবে থকা খোৱা সুবিধা আছে যদিও ইমান হাইফাই নহয়। তো যোনসকল মেল কেণ্ডিডেট হয়, যুৱক কেণ্ডিডেট, তেওঁলোকৰ বাবে থকা খোৱা সুবিধা দিয়া হ'ব, কিন্তু ইমান হাইফাই ফেচিলিটিত আপোনালোকে নাপাব। থাকিব ধুনীয়াকৈ থাকিব কৰিব পাৰিব, সুবিধাসমূহ দিয়া হ'ব আৰু খোৱা সুবিধাও দিয়া হ'ব। ৰবিবাৰ আৰু উৎসৱত বন্ধ দিয়া হ'ব। দেওবাৰ আৰু উৎসৱ কিবা ফেষ্টিভেল থাকিলে বন্ধ দিয়া হ'ব। বিহু পূজা আৰু দেৱালীত আপোনালোকক বোনাছ দিয়া হ'ব। তো বিহু পূজা দেৱালীত চেলাৰী দিয়া হ'বই, প্লাছ আপোনালোকক তাৰ কাৰণে এক্সট্ৰাকৈ বোনাছ দিয়া হ'ব। অহা দিনাৰ পৰা ডিউটি কৰিব পাৰিব। তো আপোনালোকে তাত যোৱাৰ দিনাৰ পৰা ডিউটি কৰিব পাৰিব। আৰু মহিলাৰ বাবে ভাড়াঘৰ ঠিক কৰি দিয়া হ'ব। ইয়াতে এটা নোট দিয়া হৈছে, মহিলাৰ বাবে ভাড়াঘৰ ঠিক কৰি দিয়া হ'ব, আপোনালোকে ভাড়াঘৰ বিচাৰি ঘূৰি ফুৰিব নালাগে। প্ৰয়োজনীয় তথ্যসমূহ বয়সৰ সীমা পুৰুষৰ বাবে 60ৰ পৰা মহিলাসকলৰ বাবে 40। তো যোনসকল পুৰুষ কেণ্ডিডেট আছে তেওঁলোকে 60 বছৰলৈকে আবেদন কৰিব পাৰিব আৰু মহিলাসকলে 40 বছৰলৈকে আবেদন কৰিব পাৰিব।
তো ইয়াতে ডকুমেন্ট লৈ যাব লাগিব আপোনালোকে আধাৰ কাৰ্ড থকাটো বাধ্যতামূলক তো আপোনালোকৰ আধাৰ কাৰ্ড থাকিব লাগিব তেতিয়া সেই পোষ্টসমূহৰ কাৰণে আবেদন কৰিব পাৰিব যদি আপোনালোকে এই পোষ্টসমূহৰ কাৰণে ইন্টাৰেষ্টেড হয় এই যেটো নিয়োগ মেলা মুকলি কৰা হৈছে এই নিয়োগ মেলাটো এই জবসমূহৰ কাৰণে যদি ইন্টাৰেষ্টেড হয় ইছুক প্ৰাৰ্থীসকলে ইয়াতে যোগদানৰ বাবে ইয়াত নম্বৰ দিয়া হৈছে দুটাকৈ 9395996599 আনটো হৈছে 6001998783 এই নম্বৰ দুইটাত যোগাযোগ কৰি পোষ্টসমূহৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লগতে পোষ্টসমূহৰ বিষয়ে যদি ইয়াতকৈ অধিক আৰু কিবা জানিব বিচাৰে সকলোখিনি ভালদৰে জানি ল'ব পাৰিব এই নম্বৰ কেইটাত যোগাযোগ কৰি Before verify this job before applying to এই পোষ্টসমূহ আবেদন কৰা আগত ভেৰিফাই কৰি ল'ব ভালদৰে আপোনালোকে ভেৰিফাই কৰিহে আবেদন কৰিব পিছত যদি কিবা ঠগবাজি হয় তাৰ বাবে আমি দায়ী নহয় তো ইয়াতে মই মেনশন কৰি দিছো ভেৰিফাই দিছ জব বিফৰ এপ্লাইং তো আপোনালোকে আবেদন কৰা আগত ভালদৰে নিজে এবাৰ ভালদৰে ভেৰিফাই কৰি ল'ব ভেৰিফাই কৰিহে পোষ্টসমূহৰ কাৰণে আবেদন কৰিব লাষ্ট ডেট মেনশন কৰা হোৱা নাই যদি আপোনালোকে ইন্টাৰেষ্টেড হয় এই পোষ্টসমূহৰ কাৰণে যদি আবেদন কৰিব বিচাৰে যোগাযোগত নম্বৰ দিয়া হৈছে এই নম্বৰত যোগাযোগ কৰি পোষ্টসমূহৰ বিষয়ে গোটেইখিনি ভালদৰে জানি ল'ব পাৰিব লগতে পোষ্টসমূহৰ কাৰণে আবেদন কৰি ল'ব পাৰিব সো বন্ধু বান্ধৱীসকল এই কিটা আছিল আজি আপোনালোকৰ কাৰণে লৈ আহা প্ৰাইভেট জবৰ আপডেট আশা কৰো ভিডিওটো চাই আপোনালোকে উপকৃত হ'ব ভিডিওটো চাই যদি ভাল পায় ভিডিওটো লাইক আৰু শেয়াৰ কৰি দিবলৈ একেবাৰে নেপাহৰিব আমাৰ চেনেলত যদি প্ৰথমবাৰ ভিজিট কৰিছে চেনেলটো সাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব আমাৰ চেনেলৰ এনে ধৰণৰ আহিবলগীয়া প্ৰাইভেট জব আপডেটৰ নটিফিকেশনসমূহ প্ৰতিদিনে পাই থাকিবৰ কাৰণে আজিলৈ মানে পুনৰ এটা জব আপডেট ভিডিওৰ সৈতে লগ পাম অহাকালিলৈ